মন্ত্রী আরক্ষী সঞ্চালক প্রধান হিসাবে কার্যকর গ্রহণ করেছিল তেতিয়া আমালৈ অনুরোধ আহিছিল যে আমি তেখেতক আমার লাইভ ফোন ইন অনুষ্ঠানলৈ আনিব লাগে আর আমি শ্রোতাসকলক কথা দিছিল যে আমি আমার লাইভ ফোন ইন অনুষ্ঠানলৈ তেখেতক আনিম আমি আজি কথা পাতিম অসমৰ নাগৰিক জীৱন সম্পৰ্কত কাৰণ আমি জানো যে সুস্থ নাগৰিক জীৱনৰ বাবে আমাক লাগে সবল প্ৰশাসন সবল আৰক্ষী প্ৰশাসন সবল জনস্বাস্থ্য ব্যৱস্থাপনা ইত্যাদি ইত্যাদি মহন্ত ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানটিলৈ ধন্যবাদ আৰু আপোনাক সুধিব খুজিছোঁ যে অসমৰ নাগৰিক জীৱন এতিয়া সুস্থ বুলি আমি সবল বুলি আমি ক'ব পাৰোঁনে অসমৰ নাগৰিক জীৱন এটা পৰিপুষ্ট জীৱন বুলি আমি ভাবোঁ কিন্তু বিশ্বৰে বা ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্যৰ সমাজ জীৱনটো যি ধৰণেৰে আজিৰ দিনটোত পৰিচালিত হৈছে সেই দিনৰ বৈশিষ্ট্যবোৰ অসমৰ নাগৰিক জীৱনৰ ক্ষেত্ৰতো লক্ষ্য কৰা যায় বিশেষকৈ এতিয়া উপভোক্তাবাদৰ ধামখুমীয়া অৰ্থনৈতিক উদাৰতাবাদ এইবোৰৰ ফলাফলস্বৰূপে পৰিয়ালৰ যি গাঁথনি সামাজিক শৃংখলাৰ যি গাঁথনি মানুহৰ জীৱনৰ যি বিক্ষা সেই সমুদায় বস্তু এটা আমূল পৰিৱৰ্তন হৈছে হঠাতে যোৱা দুটা দশকত বিশেষকৈ যি অভূতপূৰ্ব পৰিৱৰ্তন আমাৰ সমাজখনত সাধিত হৈছে বৈজ্ঞানিক আহিলাপুৰৰ ইন্ট্ৰডাকশ্যন হোৱাৰ কাৰণে আৰু সেইটোৰ সন্দৰ্ভত আমাৰ সমাজ জীৱনেও বহুতো পৰিৱৰ্তন পাইছে আপুনি নতুন নতুন জীৱনৰ যি জনসংযোগৰ মাধ্যম বিশেষকৈ টেলিভিশ্যনৰ কথাই কওক আপোনালোকে মোবাইল টেলিফোনীৰ কথাই কওক ইজনে ইজনৰ লগত সংযোগৰ আহিলাবোৰ যি মাত্ৰাত বৃদ্ধি পাইছে ছ'চিয়েল মিডিয়াই কওক এইখিনিৰ যোগেদি সমাজ জীৱনটোৰ এটা আমূল পৰিৱৰ্তন ঘটিছে তাত ভাল হৈছে কিছুমান ক্ষেত্ৰত বেয়া হৈছে গতিকে কোনটো ভাল কোনটো বেয়া সেইবোৰ বিচাৰ কৰোঁতে আমাৰ হয়তো কেতিয়াবা আশোৱাস ৰৈ গৈছে গতিকে আজিৰ প্ৰজন্মৰ আমাৰ বন্ধুসকলে এই ক্ষেত্ৰত অতিকে সচেতন হৈ থকাটো অতিকে আৱশ্যক আৰু জ্যেষ্ঠসকলৰো আৱশ্যক তেওঁলোকক হাতত হাত ধৰি তেওঁলোকৰ মন মিলাকে কথাখিনি কৈ তেওঁলোকক সহায় কৰাত এই ক্ষেত্ৰত আপুনি সুন্দৰ ব্যাখ্যা দাঙি ধৰিলে অনুষ্ঠানৰ প্ৰথমতে টেলিফোন অহাৰ ইংগিত আমি হেল্ল' হয় আপোনাৰ নামটো ক'ব হয় কওকচোন হয় কওক হয় হয় একেবাৰে সঁচা ঠিকেই কৈছে হয় ধন্যবাদ আপোনাক প্ৰশ্নৰ বাবে সংযোগটো বিচ্ছিন্ন কৰি দিছে ন' পাৰ্কিং এটা যিটো এটা ন'টিফিকেশ্যনৰ মাজেদি হ'ব লাগে পাৰ্কিং কেতিয়াবা দেখা যায় আমাৰ পুলিচেও হ'ব পাৰে বা স্থানীয় মিউনিচিপালিটি কৰ্পৰেশ্যনো হ'ব পাৰে বা ব্যক্তি বিশেষকে মানুহেও নিজেও লগাই লয় কথা হয় সেইটো এটা কাৰেক্ট কাম নহয় য'তে ত'তে ন' পাৰ্কিং লগাব নোৱাৰে নিজৰ ঘৰখন আচলতে সেইটো ঠিকেই কৰে মানে মোৰ ঘৰৰ আগত যদি এগাল গাড়ী আমনি পাম গতিকে হয়তো ময়ো এটা ন' পাৰ্কিং এখন লগাই থ'ব পাৰোঁ কিন্তু এটা নিয়মৰ মাজেদি সেই ন' পাৰ্কিংটো ছিষ্টেম এটা আছে সেই নিয়মটো পালন কৰি পেলাই তেতিয়া তাত এনফৰ্চ কৰিবলৈ সুবিধা হয় বা এনফৰ্চ কৰিবলৈ বাধ্য হয় এনফৰ্চমেণ্ট অথৰিটিবিলাক গতিকে আৰু ৰাইজেও নিজেও এই ক্ষেত্ৰত সচেতন হ'ব লাগে মানুহৰ ঘৰৰ আগত আলহী দুলহী আহিবলৈ অসুবিধা হয় ইত্যাদি ধৰণৰ সমস্যাখিনি হয় আৰু আননেচেচেৰী কাজিয়া তেখেতে কোৱা নিচিনাই কেতিয়াবা ফিৰিঙতে খাণ্ডপতা হ'ব পাৰে গতিকে কথাটো হ'ল পাৰ্কিংটো লগাওঁতে সেইটো এটা ছিষ্টেমৰ মাজেদি লগোৱা হৈছে নে নাই সেইটো চাই ল'ব লাগে আৰু যদি হৈছে তাত পুলিচে হওক বা ট্ৰান্সপৰ্ট অথৰিটি মানুহ আহি মাজে মাজে আহি সেইটো এনফৰ্চ হৈ আছে নে নাই সেইটো কনফাৰ্ম কৰিব লাগে আৰু যদি নাই হোৱা
এটা লিগেল নো পার্কিং ব্যবস্থাত তেতিয়া হলে তার বিরুদ্ধে তেখেতে আবেদন আখু ব্যবস্থা লব পারি লব পারি আমি আনটো ফোন লগে লগে লৈছো হ্যালো হয় আপনার নামটো কব হয় কওকচোন কওক কওক নমস্কার ধন্যবাদ হয় কওক হয় বুঝছো কি ভাবিছে নহয় জানো নারী সুরক্ষার বাবে কি ভাবিছে আপনার সেইটোয় প্রশ্ন নহয় জানো ঠিক আছে হয় এটা উত্তরটা নিশ্চয় আপনি পাব আপনি কথাখার শুদ্ধকে কৈছে আমার পরিসংখ্যা যেটো লক্ষ্য করা হয়েছে এতিয়া ব্যুরো অফ পুলিশ রিসার্চ এন্ড ডেভেলপমেন্টর যখন আধুনিকতম পুস্তিকা প্রকাশ হয়েছে বছরেকীয়া পুস্তিকা তো দেখা গৈছে অসমতে মহিলার বিরুদ্ধে হওয়া অপরাধের সংখ্যা দুর্ভাগ্যজনকভাবে ভারতবর্ষর প্রথম কেখনমান রাজ্যের মাজতে আছে এইটো হওয়াটো বা আচরিত কথা কারণ অসমত মহিলার স্থান অতিকে উচ্চ বলে আমি বাহিরত গৌরব করে থাকো ইয়াত মহিলা বড় দুঃখজনক এইটো হয়েছে এইটো সঁচা কথা কিছুদিনের পর ইয়াত কি কি ধরনের কেনে ধরনের অপরাধবর হয় এইটো আমি চাব লাগে এক নম্বর অপরাধ হল ধর্ষণের কথা তো কোয়া হয় যে ধর্ষণটো কি হয় বহুত ধরনের কনসেনসুয়াল সেক্স যেটুক কয় দুইজনের সহমত এইটো হয় তার অল্প দিনের পিছত কিবা কথাত কাজিয়া লাগে আর তেতিয়া এনেকুৱা এটা অভিযোগ দি দিয়া যা দেখা যায় যে অভিযোগ ধর্ষণলে পরে রূপান্তর হয় সেইটো মানে ষ্ট্ৰিক্ট সেন্সত ধর্ষণ ঠিক নহয় কিন্তু সেইটো আমি পুলিশে বাধ্য কোনোবাই যদি এটা অভিযোগ দিয়ে সেই অভিযোগটো সেই ধর্ষণ হয় বলে আমি প্রথমতে বিবেচনা করে ইনভেস্টিগেশন আরম্ভ করবলে বাধ্য সেইটো গতিকে সেইটো এটা পরিসংখ্যাত আহি যায় সেকেন্ডটো হল প্রকৃত ধর্ষণ যেটা সরু ছোৱালী এজনী সিফালে গৈছে কোনোবা দুর্মতি স্বভাবের মানুষে অতি জঘন্যভাবে নির্যাতন করলে তেওঁ সুবিধা লৈ পেলায় এনেকুৱা কথাত সহ্যর কোনো স্থান নাই ইয়াতো অসহ্যকর একটা অপরাধ ইয়ার বিরুদ্ধে অসম পুলিশে যৎপরোনাস্তি কাম করে যাব আর তার চূড়ান্ত শাস্তি দিবর কারণে অসম পুলিশ দৃঢ়বদ্ধপরিকর আপনাদের শুনে ভাল পাব আজি কিছুদিনের আগত প্রায় মাহ মানের আগতে এনেকুৱা জঘন্য অপরাধ করে মানে কারাদণ্ড পাই থকা কেবাজনো লোকক মৃত্যুদণ্ড দিয়া হয়েছে ইতিমধ্যে দিয়া হয়েছে আপনাদের এটাও ভাল পাব যে পক্সো যে কথাটো আমি মানে প্রটেকশন অফ চিলড্রেন ফ্রম সেক্সুয়াল অফেন্সেসর আমার যে চিলড্রেনের ক্ষেত্রে বিশেষকে ধর্ষণের ধরনের যেখানে যৌন যাতনা ধরনের যেখানে অপরাধ সেইখিনি কারণে আমার ইনভেস্টিগেটিং যেখানে অফিসার আমার পুলিশ থানার যেখানে তদন্তকারী বিষয়াবিলাকর মনটো সংবেদনশীল করবর কারণে আর প্রশিক্ষণ দি কেনেকে কেসটো ধুনিয়াকে বিল্ড আপ করব লাগে আমি অসমৰ প্রতিখন থানাত আমি খুব এক্সপার্ট গ্রুপ এটা নিয়োগ করেছো করে মই নিজে সেইটো ইনগ্রেট করেছো বশিষ্ঠ থানাত আজি প্রায় দেড় মাহৰ আগতে প্রতিখন থানালে তেওঁলোক গৈ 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 তেওঁলোকৰ কি কি কেস পেন্ডিং আছে মেয়ৰ লেকচাৰত নহয় মোটিভেশনতে নহয় কারণ কেবল প্রশিক্ষণ দিলে নহব কেনেকে করেছে কেসবিলাক কেসবিলাক আমি চাই চাই প্রতিটো কেসত কি কি আখোৱা আছে সেইখিনি দূর করে কোর্টত যাতে আদালতত যাতে সেই কেসটো প্রতিপন্ন করে সেই অপরাধীজনক দোষী সাব্যস্ত করব পাৰি তার কারণে আমি বিশেষ ব্যবস্থা লৈছো তাৰোপৰি আমি এটা এপ ডেভেলপ কৰিবলৈ গৈ আছো এতিয়া আৰু নারী শক্তি বুলি এটা গ্রুপ আছে তেওঁলোকৰ লগত আমি গোট খাই আমি বিশেষ কেতবোৰ ব্যৱস্থা ল'বলৈ গৈ আছোঁ স্কুলে কলেজে এইটো আমাৰ প্লেনত আছে অতি সোনকালে আমি এইটো অপাৰেশ্যনেলাইজ কৰিম অতি স্কুলে কলেজে আমি বিশেষকৈ ল'ৰা ছোৱালীবিলাকক আৰু ল'ৰাবোৰকো আমি প্ৰশিক্ষণ দিম তেওঁলোকৰ মানসিক চেতনা এটা আনি দিবৰ কাৰণে যে মহিলাক কি ধৰণে সন্মান কৰিব লাগে আৰু মহিলাৰ সুৰক্ষাৰ
সমস্যাবিলাক কোত কোত থাকে সেইবিলাকৰ কাৰণে আমি এটা ডাঙৰ এটা জনজাগৰণ আৰম্ভ কৰিম লগতে তেওঁলোকক সাইকোমেট্ৰিক টেষ্টটো কৰিম আৰু লগতে তেওঁলোকক অলপ কেনেকৈ নিজকে প্ৰটেকশ্যন কৰিব লাগে সবলীকৰণৰ কাৰণে এটা ব্যৱস্থা লৈ আমি প্লেন কৰিছোঁ অকল খালি কেৰাটি কুংফু মৰা ধৰণৰ নহয় শাৰী বা মেখেলা চাদৰ বা চুৰিদাৰ কুৰ্তা পিন্ধি যোৱা যিকোনো ছোৱালীয়ে কেনেকৈ নিজকে সাজু কৰিব লাগে সমস্যা পালে আৰু কেনেকৈ এটা এপত টেলিফোনত কেৱল ভইচ জেনেৰেটেড কল এটা মই চেষ্টা কৰি আছোঁ এইটো অপাৰেশ্যনেল হ'বতে অকণমান সময় ল'ব আমি তেওঁলোকে হেল্প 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 বুলি তিনিবাৰ মাৰিলে তেওঁলোকলৈ সহায় আহিব পৰাকৈ আমি ব্যৱস্থা কৰিছোঁ বীৰাংগনা বুলি এটা গ্ৰুপ মই নিজেই বনাইছিলোঁ আজি কেইবছৰমানৰ আগতে বীৰাংগনাইও নিজৰ কাম কৰিছোঁ কিন্তু এতিয়া বীৰাংগনা ছোৱালীবোৰক মই আৰু ৰিট্ৰেইনিং কৰিবলৈ মই আমি অকণমান ৰৈ দিছোঁ টেলিফোন এতিয়া আহিছে আমাৰ লৈছোঁ হেল্ল' হয় আপোনাৰ নামটো ক'ব কওক ডেকা নমস্কাৰ নমস্কাৰ হয় লৈ যায় ঠিক আছে আপোনাৰ হ'ল নে কোৱা হ'ল চাগে ঠিক আছে আমি সংযোগ বিচ্ছিন্ন কৰিছোঁ আমাৰ সমাজত হয় মই আৰম্ভতে কোৱা যিটো কথা বিশেষকৈ এতিয়া যিটো মূল্যবোধৰ মানে এটা এটা প্ৰচণ্ড স্খলন এটা হৈ আছে সেইটো সময়ত ভাল বেয়া মানুহ ইত্যাদি এইখিনি ভাল মানুহখিনিয়ে কেতিয়াবা বৰ কষ্ট পাবলগীয়া হয় কিন্তু আমাৰ অসমত এটা ধৰ ধুনীয়া এটা ঐতিহ্য আছিলে এই নামঘৰত যিটো বিচাৰ লোৱা নামঘৰত এতিয়া মেল চপায় মেল চপাই পেলাই তাতে কিবা কোনোবাই কাৰোবাক অপকাৰ কৰিলে কিবা দুখ কৰিলে তেওঁলোকক শাস্তি দিয়াৰ বা তেওঁলোকৰ ব্যৱস্থা লোৱাৰ এটা ব্যৱস্থা আছিলে সেইবোৰ লাহে লাহে কমি গৈছে দণ্ডবিহাৰ ব্যৱস্থা আছিলে নহয় কিছুমান নামঘৰ এতিয়াও চলে তেনেকুৱা ধৰণৰ সমাজখনেও প্ৰথম কথা হ'ল প্ৰতিটো সৰু সৰু কথাতে ককায়েক ভায়েকৰ মাজতে কাজিয়া লাগিব কিবা কথাত ওচৰ চুবুৰীয়াৰ লগত কাজিয়া লাগিব বেয়া কথাত আৰু কেতিয়াবা পুলিচ থানালৈ গ'লে কিছুমান কিছু ধৰ্তব্য অপৰাধ আৰু অধৰ্তব্য অপৰাধ থাকে কিছুমান কথাত যিটো সাধাৰণ ধৰণৰ অপৰাধ আনকি কাৰোবাৰ লগত মাৰপিট কৰিলেও যে সেইটো কেছটো ৰেজিষ্টাৰ কৰিবলৈও কথা নাই মানে মাৰপিটৰ এটা বিশেষ 326 যদি ধাৰালৈ আহে তাতে অৰ্থাৎ গ্ৰিভিয়াছ ইঞ্জুৰি হ'লে তাত কেছটো এটা ধৰ্তব্যৰো আৰু লগতে বেলো দিব নালাগে গুৰুতৰ আঘাত হ'লে আৰু কম আঘাত হ'লে সেইটো কেছটো ৰেজিষ্টাৰ হ'ব কিন্তু কেছটোত মানে তেওঁক যে এৰেষ্ট কৰিব লাগিব তেনেকুৱা কথা নাই গতিকে পুলিচেও তেতিয়া কয় যে এই কাজিয়া কৰিছে কাজিয়াবোৰ মীমাংসা কৰি লওক নিজৰ ভিতৰতে আৰু এইটো আচৰিত কথা নহয় কিন্তু সমাজখনত ভাল মানুহখিনি গোট খাই পেলাই একগোট হৈ এইখিনি যদি সমাধান কৰিবলৈ প্ৰচেষ্টাটো কৰে তেতিয়াহ'লে বেছি ভাল হয় আৰু পুলিচৰ ফালৰ পৰা আমি পুলিচক বিশেষ ধৰণে আমি ইনষ্ট্ৰাকশ্যনছ দিছোঁ যে তেওঁলোকে ৰাইজৰ মাজত সমিল মিলটো অনাবৰ কাৰণে তেওঁলোকৰ যিখিনি পাৰে সেইখিনি তেওঁলোকে চেষ্টা কৰে এটা কথা তেখেতে আমাক ক'লে যে আৰক্ষীয়ে ক'লে যে আপোনালোকে বুজাপৰাৰ মাজেৰে কামটো কৰি লওক কিন্তু সেই মানুহজন যেতিয়া বুজাপৰা কৰিবলৈ সমাজখনলৈ যাব সমাজখনে নকৰা হয় সেই সময়ত কি হ'ব তেতিয়া তাকে সমাজখনে নকৰা যিটো যিটো প্ৰবৃত্তি তেনেকুৱাতে পুলিচে কেছ ৰেজিষ্টাৰ কৰিব লাগিব কাৰণ তেতিয়া যদি কয় যে কেছটো এতিয়া কি ধৰণৰ অপৰাধ সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব তাৰ ওপৰত একশ্যনৰ প্ৰকৃতিটো নিৰ্ভৰ কৰিব গতিকে যদিহে সমাজখনৰ নিজে নোৱাৰিলে সমাধান কৰিব তেতিয়া কোৰ্ট কছাৰী আছে কোৰ্টতো যাব পাৰে বা তেওঁলোকে পুলিচৰ ধৰ্তব্য অপৰাধ হ'লে পুলিচৰ ওচৰতো আহিব পাৰে
কিন্তু পুলিশৰ ওচৰত কেছ ইমান বেছি থাকে কেতিয়াবা হয়তো কিছুমান কেছ জাষ্টিচ নাপায় কাৰণ পুলিশৰ সংখ্যা কম বৰ্তমান ভাৰতবৰ্ষৰ আটাইতকৈ চিভিল পুলিচ পাৰ লাখ পপুলেশ্যন প্ৰতি এক লাখ জনসংখ্যাৰ সমানুপাতিক অনুপাতে পুলিচৰ সংখ্যা বৰ্তমান মাত্ৰ অসমত 56 এক লাখ মানুহৰ কাৰণে 56 ভাৰতৰ গড় হিচাপৰ সৰ্বভাৰতীয় ফিগাৰটো হ'ল 1,00,000 মানুহৰ সমান অনুপাতে 100 ব্যক্তি আমাৰ আধাখিনি আছে গতিকে কি হয় কেতিয়াবা সমস্যা হয় সমস্যা হয় আমি এই টেলিফোনটো লৈ লওঁ ঠিক আছে হেল্ল' নমস্কাৰ আপোনাৰ নামটো জানিব পাৰিম নিশ্চয় কওকচোন হয় বুঝছো তারপর আপনার কি হল কোকসন তাৰপিছত ঠিক আছে বুজি পাইছোঁ এতিয়া ছাৰে কি উত্তৰ দিয়ে হয় ঠিক আছে আপুনি লাইনত থাককচোন বাৰু ছাৰে কিবা সুধিব পাৰে ৰুবুল আলী অনুৰাগ ভেল্লা আপোনাক পুলিচৰ মানুহে কণ্টেক্ট কৰিব ৰুবুল আলী অনুৰাগ ভেল্লা 107 এজাহাৰ নহয় 107 সাধাৰণ বস্তু এটা 107 এইটো এচিউৰেঞ্চ অফ গুড বিহেভিয়াৰ যিহেতু দুইটা পক্ষই ক'ব যে মই ইটো এইটোক মাৰপিট নকৰোঁ সেইবুলি এটা প্ৰতিশ্ৰুতি বুজিছোঁ সেইটো সেইটো দুখৰ কথা হৈছে আপোনাৰ কথাটো যদি সত্য হয় বুজিছোঁ এটা এটা কাম কৰক ৰুবুল আলী আপোনাৰ আপোনাৰ নম্বৰটো কওকচোন 7086-3992 কাৰণ সঞ্চালক প্ৰধান ডাঙৰীয়ে কথা দিছে যে আপোনাৰ লগত কথা পাতিব দেই আপোনাৰ লগত কথা পাতিব ঠিক আছে আপোনালোকক নিশ্চয় কথা পাতিব ইতিমধ্যে কথা দিছে আপোনাৰ লগত কথা পাতিব হ'ব ঠিক আছে আপুনি ন্যায় নিশ্চয় পাব ছাৰ আছে বুজিছোঁ বাৰু বুজিছোঁ বুজিছোঁ ধন্যবাদ আপুনি এটা মানুহক সজাগ কৰাৰ কাৰণে যথেষ্ট দীঘলভাৱে প্ৰসংগ ছাৰে নিশ্চয় ব্যৱস্থা ল'ব বাৰু এইবাৰ আপোনাক সুধিব খুজিছোঁ ছাৰ বৰ্তমান যিটো পৰিস্থিতি হৈছে
যে করোনাক লৈ এটা আতঙ্কৰ সৃষ্টি হৈছে, শংকাৰ সৃষ্টি হৈছে, এই সময়ত আৰক্ষীয়ে কেনে ভূমিকা গ্ৰহণ কৰিছে? আৰক্ষীয়ে প্ৰথম কথা নিজেই ঠিকে থাকিব লাগিব। আমাৰ পুলিচৰ মানুহবোৰ কিছুমান মানুহ বৰ দুখ লগা অৱস্থাত আছে, বিশেষকৈ এতিয়া ওৱান ডে ইণ্টাৰনেশ্যনেল ইয়াত গুৱাহাটীত পাতোঁতে এই ক্ৰিকেট আই পি এলৰ খেল এখন হৈছিলে নহয় অলপ দিনৰ আগতে, তেতিয়া বৰষুণো দিলে, খেলখন বাতিলো হৈছিলে। তেতিয়া মই পুলিচৰ মানুহ কেনেকৈ আছে, বহুত পুলিচৰ মানুহ বিভিন্ন স্থানৰ পৰা ইয়াত গুৱাহাটীত অনা হয় তেনেকুৱা ডাঙৰ ডাঙৰ প্ৰগ্ৰামবিলাক ইয়াত পাতিলে। তেতিয়া মই যাওঁতে বৰ দুখজনকভাৱে তেওঁলোকক থকা দেখিছিলোঁ, তেওঁলোকে পানীৰ লগত সহবাস কৰিব লাগে, তেওঁলোকে বৰ মানে দুখজনকভাৱে এটা অস্বাস্থ্যকৰ পৰিৱেশত তেওঁলোক থাকে। এক নম্বৰ কথা হ'ল পুলিচে নিজে অকণমান চফা চিকুণ পৰিৱেশত থাকিব লাগে, কাৰণ কৰোণা ভাইৰাছটো প্ৰথমতে কথা হ'ল এই ভাইৰাছটোৰ কাৰোবাৰ গাত আহিলে তেওঁৰ পৰা বস্তুটো সংক্ৰমণ হোৱাটোৰ এটা খুব সুবিধা হয়, সেইকাৰণে আমাৰ মানুহবোৰ খুব সজাগ হ'ব লাগে। এই ক্ষেত্ৰত আমি পুলিচৰ মানুহবোৰৰ ক্ষেত্ৰত বিশেষকৈ তাত আমি সজাগতা অভিযান চলাইছোঁ স্পেচিয়েল ধৰণৰ, তেওঁলোকক বুজাইছোঁ, ব্ৰিফিং কৰাইছোঁ, আৰু বেটেলিয়নবিলাকতে থানাবিলাকত য'ত য'ত মানুহখিনি আছে মকৰল হৈ পেলাই তেওঁলোকৰ ওচৰত আমি বুজাইছোঁগৈ যে কি কি সাৱধানতা ল'ব লাগে। কেতবোৰ নিয়ম নীতি চৰকাৰে বান্ধি দিছে বৰ্তমান, বিশেষকৈ যিকেইখন টাৰ্গেট কাণ্ট্ৰি, যোন যি দেশত এই সংক্ৰমণটো বেছিকৈ হৈছে, তাৰ পৰা অহা অসমলৈ আহিব পৰা লোকসকলক বিশেষ ধৰণে টেষ্ট কৰাটো এটা অতিকৈ আৱশ্যক কাম হৈছে। পুলিচৰ মানুহখিনিক চৰাই এক্টৰ তলত, চৰাই আইন বুলি এখন আইন আছে, আৰু তাত মানে তেওঁলোকে চি ফৰ্ম বুলি এখন ফৰ্ম ছাবমিট কৰিব লাগে। যেতিয়াই এজন বিদেশী মানুহ যিকোনো গুৱাহাটীৰ হোটেলত যদি থাকে, তেওঁলোকৰ হোটেলৰ কৰ্তব্য হ'ল পুলিচ থানাখনত ইমিডিয়েটলি জনোৱা চি ফৰ্মখন ফিল আপ কৰি পেলাই মানুহজন ক'ৰ পৰা আহিছে, বিশেষকৈ বিদেশী মানুহ, বিদেশী মানুহ তেনেকৈ ইটালীৰ পৰা অহা, আমেৰিকাৰ পৰা অহা, জাৰ্মানীৰ পৰা অহা, ফ্ৰান্সৰ পৰা অহা, কাজিৰঙা বিশেষকৈ মাজুলী, গুৱাহাটী, যোৰহাট, তেজপুৰ, নগাঁও, ইতিমধ্যে আমি বহুতো লোকক তেনেধৰণে চিনাক্ত কৰি তেওঁলোকক আমি ব্যৱস্থা ল'বলৈ ডক্টৰৰ ওচৰত পঠিওৱা, সেইখিনি কাম পুলিচে কৰি আছে। ঠিক আছে, আমি কথা পাতিম কৰোণা সম্পৰ্কত, টেলিফোন আহিছে আমি লৈছোঁ। হয় হেল্ল' হয় আপোনাৰ নামটো ক'ব? ধ্ৰুৱজ্যোতি ডেকা, কওক ডেকা। হয় হয় কওক ডেকা। হয় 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 বুজি পাইছো। হয় কওক। আপুনি এটা ভাল কথাৰ অৱতাৰণা কৰিছে, কিন্তু এনেকুৱা কথাটো বৰ্তমানৰ যিটো আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ, বৰ্তমানে অৱস্থিত থানাবিলাকত বা আউটপোষ্টবিলাকত যিটো এটা আন্তঃগাঁথনি যিটো থাকিব লাগে, আপুনি কোৱা ধৰণৰ ব্যৱস্থাটো কৰিবৰ কাৰণে ট্ৰাক এখনে বেয়া হ'ল, সেই ট্ৰাকখন নি পেলাই এটা মানে সাৱধানেৰে এটা বিশেষ জেগাত ৰাখিবৰ কাৰণে সেইটো ব্যৱস্থা বৰ্তমানলৈকে কোনো থানা বা আউটপোষ্টত নাই। কিন্তু এতিয়া আমি হাইৱে পুলিচৰ এটা বিশেষ ধৰণৰ প্ৰপ'জেল আমি অসম চৰকাৰক আমি ইতিমধ্যে দাখিল কৰিছোঁ, হাইৱে পুলিচ বহুতো এডিশ্যনেল থানা, বহুতো এডিশ্যনেল গাড়ী, আৰু যাতে প্ৰত্যেক বিশেষ এটা দূৰত্বৰ ব্যৱধানত আমি আমাৰ গাড়ী ৰাখিম, এম্বুলেঞ্চ ৰখা হ'ব, আৰু লগতে পেৰামেডিক্স ৰখা হ'ব যিকোনো ধৰণৰ এক্সিডেণ্ট ৰোধ কৰিবৰ কাৰণে, আৰু বহুত এডিশ্যনেল অতিৰিক্ত এই থানা আৰু বিশেষকৈ ট্ৰেফিক
ভায়োলেশ্যন নহ'বৰ ব্যৱস্থা কৰিবৰ কাৰণে আমি এটা ডাঙৰ প্ৰপ'জেল অসম চৰকাৰক দিছোঁ। বৰ্তমান প্ৰপ'জেলটো বিবেচনাধীন হৈ আছে। এই প্ৰস্তাৱটো অসম চৰকাৰে গ্ৰহণ কৰিলে নিশ্চয় এখেতে যিটো কৈছে, তাৰোপৰি বিভিন্ন ধৰণৰ যিটো হাইৱে এক্সিডেণ্ট অসমত যিখিনি হৈ আছে যিটো হাৰত, এইটো এটা চিন্তাৰ উদ্বেগৰ কথা। পথ দুৰ্ঘটনা যথেষ্ট বাঢ়িছে, যথেষ্ট বাঢ়িছে, আৰু এইখিনি আমি তেতিয়া ৰোধ কৰিবলৈ সক্ষম হ'ম। খালি এই চৰকাৰে বিবেচনাটো এই প্ৰস্তাৱটো বিবেচনা কৰি বিবেচনা যদি কৰে তেতিয়াহে কাৰ্যকৰী কৰিব। ঠিক আছে, আমি টেলিফোনটো লৈছোঁ। হেল্ল' হয় কওকচোন। হয় কি কৰিম। দুটা ন, দুটা কথা কৈছে। লেনত বাছ গাড়ী ঘোঁৰা চলাওঁতে বা এনেকুৱা ধৰণৰ সমস্যা আপুনি পালে, আমাৰ কেইবাটাও সংযোগ কৰিবৰ কাৰণে ব্যৱস্থা ৰখা হৈছে। এই ব্যৱস্থাৱলী আমি আৰু ভাল কৰিবলৈ যত্ন কৰি আছোঁ। তাৰ ভিতৰত 100 নম্বৰত ডায়েল কৰাৰ এটা প্ৰক্ৰিয়া আছে, তাত এটা ফোন এটা কৰিব পাৰে 100 নম্বৰত। 2 নম্বৰ, ফেচবুক পেজত যদি আপোনালোকে দি দিয়ে ফটোখনৰ সৈতে, অসম পুলিচৰ এখন পেজ আছে, টুইটাৰ পেজ আছে, তাত যদি দি দিয়ে অসম পুলিচৰ দৃষ্টি আকৰ্ষণ কৰিলোঁ সেইবুলি যদি তেওঁলোকে দি দিয়ে, আমাৰ খুব এটা ষ্ট্ৰং ছ'চিয়েল মিডিয়া চেল আছে। এইটো আছে নেকি? আছে, অসম পুলিচৰ খুব ষ্ট্ৰং ছ'চিয়েল মিডিয়া চেল আছে। আমি তেনেকুৱা ধৰণৰ যিকোনো ধৰণৰ এনেকুৱা অভিযোগবোৰ থাকিলে সেই বিশেষ ব্যক্তিজন, যিজন ব্যক্তিয়ে এই অভিযোগবোৰ চাব লাগে, তেওঁলৈ এইখিনি প্ৰেৰণ কৰা হয় আৰু তেওঁলোকৰ পৰা এটা একশ্যন টেকিং ৰিপৰ্ট বিচাৰোঁ। এইটো আছে নেকি? আছে। এতিয়া এটা গতিকে টুইটাৰত লিখিব পাৰে, ফেচবুকত লিখিব পাৰে, আৰু ফটোখন যদি তাত আপলোড পাৰি বা আপলোড কৰি দিব পাৰে এই গাড়ীখনৰ নাম্বাৰে সৈতে, যে ইমানটো সময়ত আমুকটা বজাত এই লেনটোত এই গাড়ীখনে বৰ মানুহৰ ভীতিগ্ৰস্ত কৰি পেলাই গাড়ী চলাইছে, দি দিলে আমি এটলিষ্ট তেওঁলোকক, আমি তেনেকুৱা বহুত কেছ সমাধান কৰিছোঁ, অকল গাড়ীৰ ক্ষেত্ৰতে নহয় অন্যান্য ক্ষেত্ৰতো। কিছুমানে কাৰোবাক বেয়া ব্যৱহাৰ কৰিছে, বিশেষকৈ কিন্নৰগৰাকীয়ে কেতিয়াবা মানে এনেকুৱা ধৰণৰ কথা, এই ধৰণৰ সমস্যাবোৰ থাকিলে সেই জেগাত যিজন দায়িত্বশীল বিষয়া বা দায়িত্বশীল পুলিচৰ বিভাগৰ লোক আছে, তেওঁলোকলৈ আমি খবৰ দিওঁ যে তুমি তোমাৰ এৰিয়াৰ এই মানুহজনে এইটো হৈ আছে, তোমালোকে ইমিডিয়েট ব্যৱস্থা লোৱা। হয় তাত পেট্ৰলিং কৰিব, নহয় সেই বিশেষ ব্যক্তিজনক বিচাৰি আমি তেওঁলোকক ফেচবুকৰ পৰাই হওক বা অন্যান্য মাধ্যমেৰে তেওঁ বিচাৰি, কেতিয়াবা সৰু ল'ৰা হ'লে এডভাইজৰি দিওঁ, আমি বাপ বাপেকক মাতি আনি কওঁ যে নিজৰ ল'ৰা ভালকৈ কণ্ট্ৰল কৰক, বা কেতিয়াবা থানালৈ জেললৈ পঠিয়াই দিওঁ অকণমান বেয়া কেছবিলাকত। গতিকে আমি এনেকুৱা ধৰণৰ কাম কৰি থাকোঁ, খালি ৰাইজ অকণমান সজাগ হ'লে আমাক বেছিকৈ খবৰ। কিন্তু কিন্নৰৰ যিটো সমস্যা হৈছে, সেইটো ৰাইজ সজাগ হ'লে কেনেকৈ সমাধান হ'ব? এটা কথা চাওক, এইটো ৰাইজ সমাধান, ৰাইজো সজাগ হোৱা লগীয়া কথা। কিন্নৰবোৰ মানুহ, থাৰ্ড জেণ্ডাৰ, এতিয়া ইনফেক্ট কিন্নৰবোৰক বেয়া চকুৱে চোৱা দিন গ'ল, উচিত নহয়, এইটো উচিত নহয়, এইটো থাৰ্ড জেণ্ডাৰ। আৰু তেওঁলোকে কিয় এইটো কৰে সেইটো কথা চিন্তা কৰিলে, তেওঁলোক ভিক্ষাৰ ভিক্ষা আচলতে, মানুহৰ জনমানসত তেওঁলোকৰ প্ৰতি এটা ভীতিগ্ৰস্ততা আছে আছে, আৰু সেইকাৰণে তেওঁলোকে তাৰে সুবিধাটো লৈ পইচাটো উলিয়াবলৈ চেষ্টা কৰে। আচলতে এইটো তেওঁলোকৰ দৰিদ্ৰতাৰ কাৰণে তেওঁলোকে এইটো কৰে। কিন্নৰক যদি আমি সংস্থাপন দিব পাৰোঁ, এইটো এটা সামাজিক ছিষ্টেমটো যদি এনেকুৱা ধৰণৰ কৰিব পাৰে, কিন্নৰসকলকতো এটা বাস্তৱ, তেওঁলোকক লৈ সমাজখন আছে, তেওঁলোকক সমাজৰ ভিতৰৰ একো একোজন ব্যক্তি হয়, গতিকে তেওঁলোকৰ কাৰণে সমাজখনেও চিন্তা কৰা উচিত মই ভাবোঁ। আমি টেলিফোনটো লৈছোঁ। হেল্ল' নমস্কাৰ, আপোনাৰ নামটো ক'ব? হয় কওকচোন। নমস্কাৰ।
হয় কওক। হয় সেইটোৱে ভেবাৰঘাটৰ পৰা কি বুলি ক'লে নামবৰ ন নামখোলা ভেবাৰঘাটৰ পৰা নামখোলা এই পথছোৱাত নহয় জানো আপোনাৰ থানা কি পৰে মঙলে থানা ন ভেবাৰঘাটৰ পৰা নামখোলা আৰু যিবোৰ ল'ৰা ছোৱালীয়ে এইবোৰ কাম কৰে ছোৱালী হ'ব বেছিভাগ হয় সেইটো হয় সেইটো হয় আৰু এইটো অকল সেইটো আপোনাৰ অঞ্চলতে নহয় অসমৰ বিভিন্ন গ্ৰাম্য অঞ্চলত গ্ৰামীণ অঞ্চলত এনেকুৱা ধৰণৰ সমস্যা হৈ আছে মানুহৰ চকুৰ আগতে মোৰ চকুত এদিন দেখিছোঁ নিচিনাকৈ চলাই গৈ পেলাই খুটা এটাত খুন্দা মাৰি পেলাই মৰিছে এনেকুৱা ধৰণৰ কথাও দেখিছোঁ এই ক্ষেত্ৰত মই জইন কৰাৰ পিছত বিশেষকৈ আমি সময়ে সময়ে কেতবোৰ স্পেচিয়েল ড্ৰাইভ ল'বলৈ আমাৰ যান বাহন শাখাক মই নিৰ্দেশ দিছোঁ কিন্তু সেইটো পৰ্যাপ্ত নহয় কাৰণ আমাৰ যান বাহন শাখাৰো কৰিবলগীয়া বহুত কাম থাকে আৰু জনসংখ্যা পুলিচৰ জনসংখ্যাও কম আছে আমাৰ তথাপি অলপ ওচৰত বাৰণ কৰিব পৰা গৈছে মাজে সময়ে যদিও সমস্যাটো এতিয়াও প্ৰচুৰকৈ চলি আছে গতিকে ইতিমধ্যে মোৰ অফিচত আজি এসপ্তাহৰ আগতে মই এখন ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টৰ ৰাইজৰ লগতো কথা পাতিছিলোঁ তেওঁলোকৰ জ্যেষ্ঠ বিষয়ববীয়াৰ লগত কথা পাতি পেলাই আমি এই ধৰণৰ কি ধৰণৰ ব্যৱস্থা ল'ম তেওঁলোকৰ এনফৰ্চমেণ্ট অফিচাৰসকলে তেওঁলোকে আৰু লগতে আমাৰ মানুহখিনিয়ে সময়ে সময়ে ড্ৰাইভ দিয়াৰ এটা আমাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ কেতিয়াবা ডাম্পাৰবিলাকৰ বিৰুদ্ধে ডাম্পাৰবিলাকে বহুত এক্সিডেণ্ট কৰিছে ডাম্পাৰবিলাকৰ পিছত নাম্বাৰ প্লেট নিলিখাকৈ ঘূৰি ফুৰে ভিতৰে ভিতৰে বালি ট্ৰাক কিছুমানে ঘূৰি ফুৰে অসভ বালি কৰি পেলাই চলাই আৰু বেআইনীভাৱে কাম কৰে এইখিনি এক বিৰুদ্ধে আমি জইণ্টলি ড্ৰাইভ চলাবলৈ আমি ডাম্পাৰ অকল ডাম্পাৰকে কৰি নাথাকোঁ ডাম্পাৰ এসপ্তাহ কৰিলোঁ পিছৰবাৰ মটৰচাইকেল কৰিলোঁ তাৰ পিছৰবাৰ অন্যান্য ট্ৰাকৰ ক্ষেত্ৰত কৰিলোঁ তাৰ পিছৰবাৰ মানে চিটি বাছৰ ক্ষেত্ৰত মদ খাই চলোৱা ধৰক কাৰোবাৰ বিৰুদ্ধে কৰিলোঁ চিটি বাছৰ বিৰুদ্ধে কৰিলোঁ এই ধৰণৰ আমাৰ ব্যৱস্থা বিশেষকৈ স্পেচিয়েল ড্ৰাইভ ল'বলৈ এটা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এইখিনি আপোনাক মই পুনৰ কৰোণালৈ আহিব বিচাৰিছোঁ এটা কথা ধৰক এটা এপাৰ্টমেণ্ট শব্দৰ ব্যৱহাৰ মই কৰিছোঁ এপাৰ্টমেণ্ট এটাত ধৰক এগৰাকী ব্যক্তিক সন্দেহ কৰা হ'ল ব্যক্তিগৰাকীক কোৱা হ'ল যে আপুনি এটা কাম কৰক এইটো পৰীক্ষাটো কৰাই আহক তেওঁ যদি আহিব নোখোজে তেতিয়াহ'লে আৰক্ষীক জনাব লাগিব নেকি আচলতে হেল্থ ডিপাৰ্টমেণ্ট এই ক্ষেত্ৰত নডেল টীম নডেল অফিচাৰ আমাৰ আৰক্ষীয়ে সহায় কৰিব লাগে গতিকে তেনেকুৱা ক্ষেত্ৰত তেওঁ যদি জোৰ জবৰদস্তি কৰে তেওঁক ধৰি তেতিয়া এই ফ'ৰ্চটো কৰিবৰ কাৰণে পুলিচক দৰকাৰ হ'ব কিন্তু তেওঁ আহিবলৈ বাধ্য তেওঁ পৰীক্ষাটো কৰিবলৈ বাধ্য আৰু তেওঁক যদি কোৱাৰেণ্টাইন কৰা হয় তেওঁ আছুতীয়াকৈ ৰাখি দিয়া হয় কাৰণ 14 দিনৰ পিছত এই অসুখটোৱে তাৰ মানে ৰূপটো ল'ব পাৰে গতিকে তেতিয়া তেওঁৰ ব্যৱস্থা কৰা হ'ব তেতিয়া তেওঁক আৰক্ষীক খবৰ দিব পাৰে বা ওচৰৰ এছ ডি চি অফিচ চাৰ্কল অফিচাৰ অফিচ মেডিকেল অফিচ সমুদায় এনেকুৱা অনুষ্ঠানত খবৰটো দিব পাৰে তেওঁ যদি আহিব নোখোজে সেই ক্ষেত্ৰত আৰক্ষীৰ সহায়ৰ নিশ্চয় প্ৰয়োজন আৰক্ষী তেওঁ আছে এতিয়া আৰক্ষীকে বিশেষ ক্ষমতা দিয়া হৈছে নেকি এই দুৰ্যোগ ব্যৱস্থাপনাৰ ক্ষেত্ৰত যিটো এপিডেমিক এক্টত অনুসৰে তেওঁলোকক ওপৰত আৱশ্যক অনুসাৰে বল প্ৰয়োগ কৰিব পৰা যাব এইটো পৰা যায় নহয়নে আৰু এটা দেখা গৈছে আপুনি নিশ্চয় মন কৰিছে যে পৰীক্ষা নিৰীক্ষালৈ নগৈ পেলাই পলাই অহাও উদাহৰণ কিন্তু আছে কিছু যে বহুতে কি কৰে যিটো পৰীক্ষা নিৰীক্ষা কৰা হয় এইটো কৰিব নোখোজে পলাই দিয়ে আপুনি নিশ্চয় গম পায় কথাটো এনেকুৱা হৈছে দুটামান দৃষ্টিগোচৰ হৈছে কিন্তু তেওঁলোকক এতিয়া আজি ৰাতি মই হাইলাকান্দিৰ তেওঁক ধৰি অনা হৈছে
কোৱাৰেণ্টাইন কৰাইছোঁ। গতিকে এনেকুৱা হৈছে আৰু খবৰ ৰাইজে দিব লাগে, ৰাইজ সজাগ হ'ব লাগে আৰু সন্দেহ হ'লে খবৰটো দিব লাগে, কিন্তু পেনিক কৰিব নালাগে। পেনিক কৰিলে মানে গোটেই ব্যৱস্থাটো মানে এটা সমস্যাৰ সন্মুখীন বিপৰ্যস্ত হ'ব যাব, আৰু মিছাকৈ ক'ব নালাগে বিশেষকৈ, আৰু মানে যাকে তাকে সন্দেহ কৰি কাহ এটা মাৰিলে এই মানুহটো কৰোণা নহয়, গতিকে সেইবোৰৰ বিষয়ে সচেতন হ'ব লাগে আৰু বুজিব লাগে কেতিয়া কৰোণা হোৱাৰ সংশয় কেতিয়া আহে। খালি কথা হ'ল চফা হৈ থকাটো খুব আৱশ্যক, হাতখন চফা কৰি ৰখাটো খুবেই আৱশ্যক। সংক্ৰমণিত হওক বুলি সন্দেহ কৰা এজন ব্যক্তিৰ লগত কথা পাতোঁতে বা তেওঁৰ লগত যিকোনো আলাপ কৰোঁতে সাৱধানতা অৱলম্বন কৰিব লাগে। আৰু এটা দেখা গৈছে যে বজাৰত নোহোৱা হৈ গ'ল কেতবোৰ সামগ্ৰী, তেওঁ দিছোঁ হেণ্ড চেনিটাইজাৰ এনেকৈ নোহোৱা হৈ গ'ল যে এখন দোকানতো নোহোৱা হৈ গ'ল, মাস্ক নোহোৱা হৈ গ'ল, এইবোৰ কি এইবোৰ কোনোবাই কিবা কাৰোবাৰ অভিযান উঠি নে কোনোবাই জমা কৰিছে? নহয়, চাহিদা অনুসৰি তাৰ যি ছাপ্লাই ব্যৱস্থা সেইটো হয়তো কম আছিলে, সেইকাৰণে অলপ কমিব পাৰে, কিন্তু এতিয়া বৰ্তমান মেনুফেকচাৰিং আৰু প্ৰডাকশ্যন খুব বঢ়াই দিয়া বুলি চৰকাৰে ব্যৱস্থা কৰিছে আৰু নিশ্চয় অনতিপলমে বজাৰত আহি যাব, আৰু এইটো ক্ষেত্ৰত জিৰ' টলাৰেঞ্চ ল'ব বুলি চৰকাৰে আমি গম পাইছোঁ, আৰু চৰকাৰক আমি সহায় কৰিবৰ কাৰণে পূৰা মাত্ৰাই আগবাঢ়ি আৰক্ষী প্ৰশাসন সাজু হৈ আছে। আমি টেলিফোনটো লৈছোঁ। হেল্ল' নমস্কাৰ, আপোনাৰ নামটো ক'ব? ক'ৰ পৰা কৈছে? হয় কওকচোন দাস। হয় নমস্কাৰ। হয় গম পাইছোঁ গম পাইছোঁ। বুজি পাইছোঁ, হয় আপোনাৰ কথাটো বুজি পাইছোঁ। তেওঁ মানে ভয় কৰিছে যে যদি কৈ দিলে যদি সেইটো প্ৰকাশ হৈ যায়। তাকে সেইটো ঠিক আছে, ফোনৰ দ্বাৰাই ক'ব পাৰে। আপোনালোকে স্থানীয় আৰক্ষী প্ৰশাসনৰ ব্যক্তিসকলৰ নাম্বাৰ নিশ্চয় থাকে আপোনালোকৰ, আপোনালোকে তাত টেলিফোন কৰিব পাৰে, নিশ্চিত হ'ব ওলাই এইখিনি কথা ক'বৰ কাৰণে। আপোনালোকে অকণমান জ্যেষ্ঠলৈ জ্যেষ্ঠ স্তৰত কৰিলে ভাল হয়, বিশেষকৈ ডি ৱাই এছ পি হেডকোৱাৰ্টাৰ, অতিৰিক্ত আৰক্ষী অধীক্ষক, উপ আৰক্ষী অধীক্ষক, এই ধৰণৰ ব্যক্তিক কথাষাৰে জনালে বেছি সুবিধা হয়, তেতিয়া আপোনাৰ গোপনীয়তাটো অৱলম্বন হোৱাৰ পূৰা সুবিধা থাকে। থানাৰ অ' চিয়ে জেনেৰেলি কি বিচাৰে, তেওঁ লিখিতভাৱে অভিযোগ বিচাৰে, কাৰণ নহ'লে কাৰোবাৰ মুখৰ কথাত কিবা একশ্যন কৰি পেলাই কেতিয়াবা ফঁচিছোঁ আমাৰ থানাৰ মানুহখিনিয়ে, সেইকাৰণে অকণমান চিন্তা কৰে, কোনো কেছ দি দিয়ে যে এইটো তেওঁ কোনো অভিযোগ নোহোৱাকৈ মানুহটোক ধৰি নিলে ইত্যাদি ধৰণৰ কথা। গতিকে অকণমান নিশ্চিত হ'বৰ কাৰণে অকণমান জ্যেষ্ঠ স্তৰত আপোনালোকে এইটো ক'ব পাৰে, আৰু মই আগতেও কৈছিলোঁ ফেচবুক বা এনেকুৱা ধৰণৰ আমাৰ অসম পুলিচৰ যিখিনি টুইটাৰতে যদি কৈ দিয়ে তেতিয়া আমাৰ ছ'চিয়েল মিডিয়া চেলে আপোনাৰ গোপনীয়তাখিনি অৱলম্বন কৰি কেবা তেওঁ নেদেখে বুলি কৈছিলে, হয় আপুনি যিহেতু দৃষ্টিব্যাধয় তাৰ কাৰণে আপুনি টেলিফোনত এইটো নিশ্চয়কৈ ক'ব পাৰে, ক'ব পাৰে নিশ্চয় উত্তৰটো তেখেতে পালে। আমি আনটো টেলিফোন লৈছোঁ লগে লগে। হেল্ল' হয় আপোনাৰ নামটো ক'ব? হয় কওক কলিতা। নমস্কাৰ নমস্কাৰ। ধন্যবাদ।
কওকচোন কওকচোন সঁচা এইটো সঁচা সঁচা কথা কৈছে আপুনি হয় মানে যেনেকে সমাজখনত বিভিন্ন ধৰণৰ মানুহ থাকে, পুলিচ বিভাগৰো মানুহখিনি সমাজৰ মানুহৰে একোটা প্ৰতিফলন। গতিকে মাজে মধ্যে নিশ্চয় যেনেকে পুলিচত আপুনিয়ে ক'লে ভাল মানুহজন বেছ বেয়া, সমাজত যেনেকে ভাল বেয়া থাকে পুলিচতো ভাল বেয়া সকলোখিনি থাকে। খালি আমি ভালৰ সংখ্যাটো বঢ়াবলৈ আমাৰ প্ৰচেষ্টাটো নিৰন্তৰ চলি আছে। বৰ্তমান আমি পুলিচৰ মানুহখিনিক একগোট কৰি পেলাই বুজাওঁ যে তোমালোক কেনেকুৱা ঘৰৰ পৰা আহিছা, তোমালোকৰ দেউতাক যদি ইয়াত আহোঁতে দিয়ে ভালকৈ মাত এষাৰ নামাতে, হেই ক'ৰ পৰা আহিলে ৰিফাজে যাওঁচোন, এই ধৰণৰ কথা কয়, তেতিয়া তোমাক কেনেকুৱা লাগিব। গতিকে ঠিক তেনেকৈ প্ৰত্যেকজন ব্যক্তিৰে নিজৰ এটা পৰিয়াল থাকে, আত্মসন্মান বোলা বস্তু এটা থাকে, প্ৰত্যেককে সমস্যাৰ কাৰণে তেওঁলোক থানাখনলৈ আহে। গতিকে তেওঁক ভালকৈ মাতষাৰ লগাই তেওঁৰ সমস্যাটো অভিযোগটো শুনাৰটো এটা পুলিচৰ প্ৰাথমিক, কেতিয়াও নৈ কৰিব নোৱাৰে আৰু কৰিলে তাৰ বিৰুদ্ধে আমাক অভিযোগ দিব লাগে। ডাইৰেক্টৰ জেনেৰেলক পুলিচলৈ লিখিব পাৰে বিবাহৰ ক্ষেত্ৰত আমি এইটো। গতিকে মাজে সময়ে সমস্যা তেনেকুৱা আমি অভিযোগ পাইছোঁ, তাৰ কাৰণে আমি ব্যৱস্থাও লৈছোঁ ইতিমধ্যে। গতিকে এইখিনি ধৰণৰ ব্যৱস্থা আমি চলাই থাকিম। এল ই ডি লাইট গাড়ীত লগোৱাটো কথাটো আপুনি ঠিকেই কৈছে, মটৰ ভেহিকল এক্ট আছে যে তেওঁলোকে এটা বিশেষ ধৰণৰ পোহৰহে নিক্ষেপ কৰিব পাৰে, তাতকৈ বেছিকৈ লৈ নোৱাৰে। গতিকে তাৰ বিৰুদ্ধাচৰণ কৰাখিনিৰ বিৰুদ্ধে পুলিচে হওক বা এনফৰ্চমেণ্ট ডিপাৰ্টমেণ্টে ট্ৰেন্সপৰ্টে তাৰ বিৰুদ্ধে ব্যৱস্থা, আৰু তেনেকুৱা ধৰণৰ মই যিটো আগৰবাৰ কৈছিলোঁ এই ক্ষেত্ৰতো আমি গ্ৰহণ কৰিছোঁ। উত্তৰটো পালে নিশ্চয় তেখেতে, লগে লগে আৰু এটা টেলিফোন আহিছে আমি লৈছোঁ। হেল্ল' নমস্কাৰ, আপোনাৰ নামটো ক'ব কওকচোন কওকচোন হয় কওকচোন হাজৰিকা হয় ধন্যবাদ ধন্যবাদ ব্যৱহাৰটোৰ কাৰণে। পুলিচ পাব্লিক ৰিলেশ্যনৰ কথাটো কৈছে সঁচা কথা, ভাল শুদ্ধ কথা কৈছে। মই আপুনি কোৱা বিষয়টোৰ ওপৰতে মই এখন ছবি বনাইছোঁ, ইনফেক্ট যাত্ৰা বুলি। সেই ছবিখন আমাৰ ট্ৰেইনিং ফিল্ম হিচাপত মই ব্যৱহাৰ কৰোঁ। ছবিখনৰ আপুনি কোৱা কথাটোকে, এজন বাপেকে জীয়েকৰ লগত আহিছে থানাত, আমি চহী তৰিকা আৰু গলত তৰিকা বুলি কওঁ আমাৰ পুলিচী ভাষাত। চহী তৰিকা মানে যেনেকৈ হ'ব লাগে আৰু গলত তৰিকা মানে ভুলটো কোনটো। এতিয়া আমি সেইটোকে ছবিখনত দেখাইছোঁ যে
নিজের জিয়েকর আগত বাপেকটো আশা করে আর পুলিশ বিষয়াজনে কি ধরনের করা উচিত সেই আপনি ঠিক কথা কৈছে। এনেকুৱা ধরনের ঘটনা আমার দৃষ্টিগোচর বহুত হওয়ার কারণে আমি এনেকুৱা ছবি করছো। আর আপনি কোৱাটো যে পুলিশের স্পেশাল ট্রেনিং এই মানে যে কৈছিলো অল্প দেরি আগতে আমি থানায় থানায় একটা বিশেষ বিশেষকে শিশু অধিকার আর শিশুর যৌন নির্যাতনের ক্ষেত্রে আমি যে একটা অপারেশন আরম্ভ করে আছো থানায় থানায় সেই তার মাজরও এইটো একটা একটা সিলেবাসের অংশ হিসাবে রাখি দিছো ব্যবহারটো। আর তোমার ব্যক্তিত্ব সমস্যা কারবার আছে নাকি পুলিশের মানুষের যার কারণে কম্পালসিভ বিহেভিয়ারটা করে বেয়া ব্যবহারটো গতি আমার মনস্তত্ব বুঝিলে আমি চেষ্টা করছো পুলিশের মানুষজনে কিয় এনেকা করেছে ঘর কিনা সমস্যা হয়ে আছে সেইটা উড়হখং ভগাদাইত কোবাতো যে ধরনের একটা প্রবণতা কিছু মানুষ থাকে গতি সেই তারে বশবর্তী হয়েছে নাকি আমি সেইটা জানি বিচার গতি আপনি কোয়া ধরনের কর্মশালা আমার চলি আছে। এবার আপনার একটা কথা মনে আছে আপনি যেটা খুব সম্ভব আরক্ষী অধীক্ষক হয়ে আসিল আপনি একটা প্রকল্প করা নাছিল জানো প্রহরী আশ্বাস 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 প্রকল্পটোর আমার বর্তমান প্রায় বারোশো লড়া ছোৱালী যার বাপেকবর হত্যা করা হয়েছে দুখিয়াখিনি বিলো পভার্টি লাইন কেস মাহেকীয়া একটা জলপানি দি আমি পড়া শুনাখিনি চাই আছো এতিয়াও এতিয়াও আমার লড়া তেতিয়া 2001-তে এই পান দোকানী এজন তামোল পান দোকানী এজন ক্লাস সিক্সত পড়ি আসছিল খুব চোকা আসলে এইবর বা কেস চেসব চলিলে কিন্তু সেই লড় দুটাক আমি এডপ্ট করেছিল মানে একটা উদাহরণ দিছো বারোশো লড়া ছোৱালী সেই লড় ডক্টর ডক্টর ঠিক লড়া টি সি এসর ইঞ্জিনিয়ার টাটা এজনে পাইছে এইবর ওয়েবসাইটতো আছে এজনে মানে গুগল স্টুডেন্ট অফ দ্য ইয়ার পাইছে আর বহুত লড়া পুলিশ বিভাগত সোমাইছে বহুত বিভাগত সোমাইছে বহুত লড়া ছোৱালী খুব ভাল করেছে ইনফেক্ট মানিক পল নামৰ লড়াটো ইন্ডিয়ান আইডলৰ বেস্ট করেছে সি তার তাকো আমি ডাঙর দীঘল করেছিল সি কোলাত থাকুতে তার বাপেক হত্যা করা হয়েছিল গতি কোনে থকা আমার প্রকল্প ঈশ্বরের কৃপাত অসমখন এতিয়া এনেকুৱা হত্যাকাণ্ডবোৰ কমি গল গতি এতিয়া আমার নতুন কেস কম আছে কিন্তু পুরোনা লড়া ছোৱালীবোৰক এতিয়া সিদিনা এসপ্তাহৰ আগতে 16টা লড়া ছোৱালীক মই বেংগালুরু পঠিয়াইছো তেওঁলোকে শ্রী শ্রী নেতৃত্ব বিকাশৰ এটা প্রশিক্ষণও কৰি আহিছে গতি আমার এই প্রকল্পটো বৰ সুন্দৰকৈ চলি আছে ন্যাশনাল ফাউন্ডেশ্যন ফর ইন্ডিয়া এটা অনুষ্ঠান আছে তেওঁলোকৰ জৰিয়তে মাহেকত 1500 টকা কাৰণে জলপানি দিয়া কেনেকুৱা চলিছে পুলিশৰ ফালৰ পৰা চাই থকা যায় খা খবৰ লৈ থকা হয় প্ৰডাকশ্যন টীমত আছে অজয় বৰা আৰু জিন্তি ৰাণী ডেকা আৰু ফেচবুক যোগে আমাৰ লাইভ হৈ আছে অনুষ্ঠানটি এইটো কৰিছে নীল দাসে কৰিছে এইটো এতিয়া টেলিফোন এতিয়া আহিছে আমি লৈছোঁ তাৰপিছতে আমি চাইবাৰ ক্ৰাইমলৈ আহিম হেল্ল' হয় আপোনাৰ নামটো ক'ব কওকচোন আলি কওক কথাটো সেইটো ন সমস্যা হয় এইটো এটা ডাঙৰ সমস্যা এটা ঠিক আছে নিশ্চয় ছাৰে উত্তৰ দিব হয় দুর্নীতি আসলতে হয় কিন্তু কমিছে এইটো কারণ আমি এতিয়া লাহে লাহে CCTV গুৱাহাটী মহানগৰ বিশেষকে 5700টা CCTV আমি লগাবলৈ গৈ আছো মানে লগাব গুৱাহাটী মহানগৰত তেনেকে পুলিশে কি ধরনের ব্যবহার করেছে সেটা ওলাই থাকবে গতি পাবলিকে কি ধরনের যে
আশ্রয় দিব নালাগে, কোনোবাই খুঁজিলে সেইটো অস্বীকাৰ কৰি দিব লাগে। যদি কোনো পুলিচে এনে অন্যায়কৈ পইচা ডিমাণ্ড কৰি তাৰপৰা ক'ব লাগে নহয় মই ফাইন দিম, মোক কাটি পেলাই আপুনি ৰিচিপ্টখন দিয়ক, সেইটো প্ৰতিবাদ কৰি পেলাই নিজে সজ কোনো পুলিচৰ সাধ্য নাই তেতিয়া জবৰদস্তি তাক মানে তেখেতক অন্যায় কৰিবলৈ তেওঁলোকে যদি অন্যায়ৰ প্ৰতিবাদ কৰিব লাগে। এটা কথা, তেওঁ বাৰু ঠিক আছে 500 টকা লৈ পেলাই ৰিচিপ্টখন দিলে, তাৰপিছত তেওঁ যদি আকৌ নিপিন্ধাকে যায় তেতিয়া আৰু আন ঠাইত যদি ধৰে তেতিয়া দিব নালাগে, তেতিয়া আকৌ দিব লাগে। অঁ সেইটো বহুতে ভাবে সেইটো যে এবাৰ দিলে আৰু নালাগে, নাই নাই, তেওঁ আকৌ যদি এটা অপৰাধ কৰে এইটো ভুলকৈ যদি বাহনখন চলায় যাৰ ফলত লোকৰ বিপদ আপন্ন পোৱা নিজৰে জীৱনৰ আশংকা আহি পৰে তেতিয়াহ'লে তেওঁ সেইটো এটা অপৰাধ কৰে, বাৰে বাৰে দিব লাগিব, আকৌ দিব লাগিব। কিন্তু ভুল ধাৰণা এটা আছে মানুহৰ যে এবাৰ দিলে আৰু নালাগে, নাই দিব লাগিব, দিব লাগিব। মই এটা প্ৰশ্ন খুজিছোঁ মহন্ত ডাঙৰীয়া, আপুনি যিখিনি কথা আমি পাতিলোঁ এইখিনি কথাৰ পৰা এটা কথা প্ৰতীয়মান হয় যে আপুনি আমাৰ যিটো আৰক্ষী ব্যৱস্থাপনা সেই ব্যৱস্থাপনাটোক এটা মানৱীয় দৃষ্টিকোণেৰে চোৱাৰ প্ৰয়াস কৰিছে, এটা পুলিচিং উইথ হিউমেন ফেচ যিটো কথা, আপুনি পুলিচক এটা মানৱীয় দৃষ্টিৰে সকলো কথা বিবেচনা কৰি যদিও আপোনাৰ সীমিত হিউমেন ৰিচোৰ্চ আছে, আপোনাৰ মানৱ সম্পদ কম, আপোনাৰ সা সুবিধাবিলাক কম, এই সামৰ্থ্যৰ এই সীমাবদ্ধতাৰ মাজতো আপুনি পুলিচক মানৱীয় দৃষ্টিৰে সকলো কথা বিবেচনা কৰি কাম পৰিচালনা কৰাৰ কাৰণে আপুনি এটা উদ্যম লৈছে, এটা হেৰি লৈছে, প্ৰচেষ্টা হাতত লৈছে, এই ধৰণৰ আৰু কিবা আঁচনি আছে নেকি? নিশ্চয়, তাৰ আগতে আমি টেলিফোনটো লৈ লৈছোঁ। বৰুৱা ডাঙৰীয়া, হেল্ল' নমস্কাৰ, আপোনাৰ নামটো ক'ব নেকি বাৰু? নমস্কাৰ, বুজি পাইছোঁ, হয় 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 আৰু আৰু আছে নেকি দ্বিতীয়টো? করে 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 নিশ্চয় উত্তরটা আপনাকে দিব, তার আগতে আপনি আমার প্রথমতে হব, ঠিক আছে। আপনি যেটা কলে আধ্যাত্মিক প্রশিক্ষণ, সেইটো ইতিমধ্যে আমার প্রশিক্ষণের কার্য মানে কারিকুলামত এটা নথকা নহয়, কমকৈ আছে বৰ্তমান, মই তাকে অকণমান বঢ়াবলৈ চেষ্টা কৰিছোঁ। গ্ৰহণযোগ্য, বৰ ভাল উপদেশ দিছে তেখেতে, আৰু যোগা বিশেষকৈ যোগাভ্যাস কৰাৰ আমি এটা ব্যৱস্থা কৰিছোঁ ইতিমধ্যে। তাৰোপৰি আপোনাৰ প্ৰজাপিতা ব্ৰহ্মকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয়ৰ তেখেতলোকৰ মানুহ নি পেলাই আমি আমাৰ সাব ইনস্পেক্টৰসকলক ধ্যান আৰু আত্মপৰিচয় বিষয়ে সচেতন হ'বৰ কাৰণে, আধ্যাত্মিক আত্মপৰিচয়ৰ বিষয়ে উদ্বুদ্ধ হ'বৰ কাৰণে আমি এটা বিশেষ ধৰণৰ প্ৰশিক্ষণো কৰিছিলোঁ। আৰু আপোনাৰ কথাষাৰ সাৰোগত কৰি আমি নিশ্চয়কৈ প্ৰশিক্ষণৰ দেৰগাঁও প্ৰশিক্ষণ মহাবিদ্যালয়ত আমি এনেধৰণৰ এটা ৰেগুলাৰ কৰিবৰ কাৰণে আমি যত্নপৰ হ'ম। আৰু ইটো কথাৰ যিটো প্ৰশ্ন কৰিলে বিকট শব্দৰ হৰণ দিয়া, চাইলেঞ্চাৰ পাইপ কটা আৰু নতুন ধৰণৰ হৰ্ণ লগাই লোৱা, আৰু লগতে লাইটৰ প্ৰকোপ বঢ়োৱা ইত্যাদি ধৰণৰ ব্যৱস্থাবোৰৰ বিৰুদ্ধে এনেকুৱা ষ্টেপছ ল'বৰ কাৰণে আমাৰ আইনত আছে আৰু এইটো বিষয়ে আমাৰ কাৰ্যকলাপ চলি আছে। ঠিক আছে, আমি আনটো ফোন লৈছোঁ, তাৰপিছত আমি ৰাজীৱ বৰুৱাৰ কথালৈ যাম। হেল্ল' হয়, আপোনাৰ নামটো ক'ব, কওক হুছেইন, কওকচোন বাৰু।
একেবারে সঁচা, একেবারে সঁচা, ঠিক আছে। এইটোৱে এটাই উত্তৰ আছে যে মোৰ অসম পুলিচৰ যিখন ফেচবুক পেজ আছে তাত ৰাইজে অভিযোগ কৰিব লাগে আৰু তাৰ উদাহৰণটো দি দিব লাগে। এনেকৈ আমি আপুনি কৈছে ইতিমধ্যে আমি খুব সজোৰে ব্যৱস্থা লৈছোঁ এইটো ক্ষেত্ৰত আৰু মাতি আনিছোঁ মাক বাপেকক মাতি আনিছোঁ তোমাৰ ল'ৰাই কেনেকুৱাখন লিখিছে চোৱা মানে আৰে বিৰাট জোৰকৈ কৰি থকা হৈছে আৰু যাৰ ফলত ছ'চিয়েল মিডিয়াতো এতিয়া সকলোৱে স্বীকাৰো কৰিছে এখেতেও এইমাত্ৰ ক'লে হৈছে যে এইটো ইতিমধ্যে পুলিচে ব্যৱস্থা লৈ আছে আমি লৈছোঁ কিন্তু আমাৰ অভিযোগকেইটা পোৱা মাত্ৰহে লৈছোঁ আমি নিজেই বিচাৰি বিচাৰি লোৱাব পৰা নাই কাৰণ আমাৰ জনসংখ্যাটো সীমিত ৰাজীৱেও যিটো কৈছে আমি সেই মানৱীয় দৃষ্টিকোণটো যিটো ৰাজীৱেও এইটো উল্লেখ কৰিলে সেইটো আমি জাৰি ৰাখিবলৈ চেষ্টা কৰিছোঁ আৰু সেইকাৰণে যিমান পাৰি পুলিচি কঠোৰতাটো কমাই পেলাই আমি ৰাইজৰ সহায় হোৱাকৈ কোনোবা আমি কাম কৰিবলৈ যত্নবৰ হৈছোঁ কিন্তু মোৰ এটা টেগলাইন আছে ফুলতকৈও কোমল বজ্ৰতকৈও কঠোৰ মোৰ হৃদয় য'ত আৱশ্যক তাত আমি কিন্তু ফুলতকৈও কোমল হ'ব বজ্ৰতকৈ কঠোৰ আনি কুসুমাদবী কোমল আনি এক্সেক্টলি আমি মানে ক'ৰবাত ফুলতকৈও কোমল হ'ব পাৰে আমি ফুলতকৈও কোমল আৰু ক'ৰবাত বজ্ৰতকৈও কঠিন ক'ৰবাত বজ্ৰতকৈও কঠিন আৰু সিদিনা আজি যোৱাকালি ৰাতি আমি প্ৰায় 22টাকৈ মৰণাস্ত্ৰ আগ্নেয়াস্ত্ৰ উদ্ধাৰ কৰিছোঁ এইটো কোকৰাঝাৰৰ উল্টাপানীত এইটো যোৱাকালি ৰাতি আৰু যোৱাকালি আৰ্লি মৰ্ণিং ৰাতিপুৱা সময় ওদালগুৰিটো AK-56 ধৰি পেলাই 40টাকৈ গ্ৰেনেড নিৰ্বাচনকালীন তৎপৰতা নেকি বুলি ভাবিব পাৰে কিন্তু আদাৱাইজ অলছো আমি মাৰণাস্ত্ৰৰ বিৰুদ্ধে অবৈধ অস্ত্ৰ শস্ত্ৰৰ বিৰুদ্ধে আমাৰ এইটো বজ্ৰতকৈ কঠিন হ'ব কঠোৰ হ'ব আমাৰ কাম ড্ৰাগছ বিশেষকৈ ড্ৰাগছৰ ক্ষেত্ৰত ব্যৱস্থা লোৱাৰ ক্ষেত্ৰত আমি বজ্ৰতকৈ কঠোৰ হ'বলৈ গৈ আছোঁ কিন্তু এটা কথা আপোনাক সুধিবলৈ মন গৈছে যেতিয়া আপুনি ফুলতকৈ কোমল হৈ যাব তেতিয়া সেইখিনি আকৌ কাৰোবাৰ কাৰণে দুৰ্বলতা বুলি ভবাৰ থল থাকিব নেকি তেতিয়া আমি এইটো ৰূপ ধৰিম আৱশ্যক অনুসৰি এইটো ৰূপ ধৰিম টেলিফোনটো আহিছে আমি লৈছোঁ হয় হেল্ল' নমস্কাৰ আপোনাৰ নামটো ক'ব নমস্কাৰ কওক আলি কওকচোন পৰিবহণ ভাল কথা হয় তাত আপুনি বিচাৰিছে নহয় হয় হয় বুজি পাইছোঁ আপোনাৰ প্ৰশ্নটো বুজি পাইছোঁ আপোনাৰ প্ৰশ্নটো বুজি পাইছোঁ এইটো ব্যৱস্থা নিশ্চয় কৰিব পাৰি এইটো অনুগ্ৰহ কৰি আপুনি লিখকচোন আপুনি লিখি আছে যিহেতু দিব্যাংগ ব্যক্তিৰ বাবে আন্তঃগাঁথনি ব্যৱস্থা বাছৰ ভিতৰত সেই শব্দটো মই এইটো টেক আপ কৰিম ছ'চিয়েল ৱেলফেয়াৰ আৰু ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টৰ লগত মই নিশ্চয়কৈ এই বিষয়ে নিশ্চিত থাকক মোৰ ফালৰ পৰা মই চৰকাৰৰ দৃষ্টিগোচৰ কৰিম এইটো খুবেই ভাল কথা আজি যথেষ্টখিনি পৰামৰ্শ আপুনি ৰাইজৰ পৰা পাইছে আজি আজি কোনো আৰক্ষী বিভাগক এটা কথা মোৰ ভাল লাগিছে যে আজি আৰক্ষী বিভাগক পঠালে এইটো ভাল লাগিছে মোৰ
কমনৰ দৰে কথা কৈছে আজি আৰক্ষী বিভাগৰ ফালৰ পৰা সেইটো ৰূপে আজি প্ৰকাশ কৰিছে আপুনি নিশ্চয় ৰাইজে ভাল পাইছে আৰু এইবাৰ আপোনাক সুধিব খুজিছোঁ সুধিব খোজাৰ লগে লগে আকৌ প্ৰশ্ন আহিছে আমি লৈছোঁ হেল্ল' নমস্কাৰ আপোনাৰ নামটো জানিব পাৰিমনে কওক ডেকা কওক হয় নমস্কাৰ হয় এক নম্বৰ হ'ল যেতিয়া অপৰাধৰ এলিমেণ্টছবিলাক উপাদান অপৰাধৰ উপাদানসমূহ যেতিয়া এটা ফেচবুক পোষ্টত অন্তৰ্গত নহয় তেতিয়াহ'লে কোনোবা চৰকাৰৰ বিশেষ ব্যৱস্থাৰ প্ৰতি কোনোবাই কৰাটোৱেই অপৰাধ হ'ব নোৱাৰে কিন্তু কটুবাক্য নিক্ষেপ কৰোঁতে বাক্যকেইটাৰ গাঁথনিটো কি তাত ব্যক্তিগত আক্ৰমণ কৰি সেই মানুহজনক হেয় প্ৰতিপন্ন কৰি যে যদি হৈছে নেকি তেওঁ সন্মানৰ ক্ষেত্ৰত বিশেষ ধৰণে ব্যাঘাত জন্ম হৰণ কৰা হৈছে নেকি তেওঁ আক্ৰমণৰ ভাবুকি দিয়া হৈছে নেকি যদি তেনেকুৱা উপাদানসমূহ তাত অন্তৰ্ভুক্ত হৈ যায় তেতিয়া সি অপৰাধ বুলি গণ্য ক্ষেত্ৰত আমি কেছ লওঁ বা ব্যৱস্থা লওঁ আদাৰৱাইজ নলওঁ কাৰণ বহুতে বহুত ধৰণৰ ক্ৰিটিচাইজ কৰে বা বহুত ধৰণেৰে সমালোচনা কৰে সেই হাজাৰ হাজাৰ সমালোচনা সেইখিনিকতো আমি কেতিয়াও ধৰা নাই কিন্তু য'তে অতি কঠোৰ কটু চৰিত্ৰ হনন ইত্যাদি ধৰণৰ উপাদান সোমাই গৈছে তেতিয়া আমি একশ্যন লৈছোঁ এইটো লৈছে গতিকে দ্বিতীয়তে আৰু এটা কথা আপোনাক সুধিব খুজিছোঁ যে সংবাদ মাধ্যমত কেতবোৰ ছবি বিকৃত কৰি দিয়াৰ এক কাহিনী লাহে লাহে প্ৰকাশ পাবলৈ লৈছে অলপতে এটা প্ৰকাশ পাইছে এগৰাকী মহিলাৰ মুখখন সলাই পেলাই দিয়া হৈছে কিন্তু এনেধৰণৰ যিবোৰ চাইবাৰ ক্ৰাইম বুলি ক'ব পাৰি চাইবাৰ ক্ৰাইমৰ এটা বিভাগ অসম আৰক্ষীত আছে বুলি আমি জানো এইটো কিমান দূৰ সক্ৰিয় চাইবাৰ ক্ৰাইম আমাৰ বিভাগটো যথেষ্ট সক্ৰিয় এতিয়া আমাৰ চাইবাৰ ডোম বুলি এটা স্পেচিয়েল বিশেষ আমি ব্যৱস্থা আৰম্ভ কৰিছোঁ চাইবাৰ ডোম ইয়াত আমি বহুত আধুনিক সা সৰঞ্জাম সঁজুলি আমি সংগ্ৰহ কৰিছোঁ আৰু তাত আমাৰ যিখিনি কৰ্মী তেওঁলোকক যথেষ্ট ধৰণৰ উচ্চ প্ৰশিক্ষণ দি পেলাই আমি তেওঁলোকক নিয়োগ কৰিছোঁ গতিকে আমাৰ চাইবাৰ অপৰাধটোৰ মাত্ৰা অতিকৈ বাঢ়ি গৈছে আপোনাক যিটো কৈছোঁ মই ছ'চিয়েল মিডিয়া চেল এইখিনিয়ে আমি যিখিনি এতিয়া কৰিবলৈ সক্ষম হৈছোঁ এই আমাৰ ছ'চিয়েল মিডিয়া চেলৰ থ্ৰুৱেদিও চাইবাৰ ক্ৰাইম আমাৰ ইউনিটটোৰ থ্ৰুৱেদিও কিন্তু কিছুমান সমস্যা আছে আমাৰ অপাৰেটিং চিষ্টেমটোৱেই বিদেশৰ ছাৰ্ভাৰটো আমেৰিকাত থাকে ফেচবুকৰ ছাৰ্ভাৰ বাহিৰত থাকে গতিকে কেতিয়াবা আমি তেওঁলোকৰ পৰা গোটেই আন্তৰ্জাতিক যিখিনি নিয়ম সেইখিনি পালন কৰি বিশেষ ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰোঁতে কিছু পলম হয় এইটো সঁচা কিছু পলম হয় নহয় জানো গতিকে কিছু আৰু কিছু সক্ৰিয়তা নিশ্চয় প্ৰয়োজন আছে আমি কৰি আছোঁ বৰ্তমান চেষ্টা আমি টেলিফোনটো লৈছোঁ হেল্ল' হয় আপোনাৰ নাম কওকচোন বাইদেউ কওক কওক বাইদেউ হয় কওক হয় কওক হয় হয় মদ ভাং যোৱা মানে ব্যৱসায়টো নে কি কৈছে আপুনি ব্যৱসায়টো বন্ধ কৰিব লাগে ন কি আপোনাৰ অঞ্চলত আপোনাৰ যিটো অঞ্চল তাত খুব বেছি হৈছে নেকি
লড়া ছোৱালী বিলাক জড়িত হৈ পৰিছে নেকি? সৰু সৰু লড়া ছোৱালী খায় নে বিক্ৰী কৰে? খায় নহয়? আপুনি অঞ্চলটো ওদালগুৰি বুলি ক'লে নহয় জানো? তামোলপুৰ ভূটান সীমান্ত, ভূটানৰ কাষত সীমাতে তাৰমানে। হয় হয়, ঠিক আছে, বুজি পাইছোঁ। হয়, আপোনালোকে এটা কাম কৰক, মই মন কৰিছোঁ বিশেষকৈ দৰং আৰু তামোলপুৰৰ পৰা যথেষ্ট কি বাক্সা জিলাৰ পৰা হয়, আপুনি এটা কাম কৰক, আপুনি টেলিফোন আপুনি লিখিব পৰাত আছেনে বাৰু? পেন আছেনে আপোনাৰ ওচৰত? হেল্ল' বাইদেউ, পেন আছেনে আপোনাৰ লগত? লিখি লওকচোন, লিখি লওক, 80111 80111 111 তিনিটা এক, আৰু তাৰপিছত তিনিটা শূন্য, তাৰপিছত 000 তাৰপিছত 111 পাৰিছেনে? আপোনালোকে বাক্সা জিলাৰ যিকেইজনে প্ৰশ্ন কৰিছে তেওঁলোকৰ উত্তৰখিনি পুলিচৰ পৰা পাবলগীয়া, আপোনালোকে অনুগ্ৰহ কৰি এই প্ৰতীক থৌবে, তেওঁৰ নাম, তেওঁ এছ পি হয়, কওকচোন। শূন্য নহয়, 80 80 80 তিনিটা এক, তিনিটা শূন্য, এক তিনিটা শূন্য, কাৰেক্ট, ঠিক আছে, সেইটোৱে, তেওঁৰ নামটো প্ৰতীক থৌবে, তেওঁ হৈছে আজি আৰু তেওঁৰ লগত যদি আপুনি কথা পাতে এই বিষয়ে, তেখেতে নিশ্চয় এই বিষয়ত আপোনাৰ সঁহাৰি জনাব, ঠিক আছে? নিশ্চয় থাকক, আপোনাক অপমান, মই যোৱাকালি বাক্সা জিলাত আছিলোঁ, হয়, তাতে মই পাব্লিকৰ মই কৈ থৈ আহিছোঁ, আৰক্ষী অধীক্ষক এনেকুৱা ধৰণৰ আপোনালোকৰ সমস্যাক তেওঁ সমাধান। ছাৰ, এইমাত্ৰ এটা হোৱাটছএপ প্ৰশ্ন আহিছে, কাৰণ আমাৰ অনুষ্ঠানটি নীল দাসে যিহেতু ফেচবুক যোগে প্ৰচাৰ কৰি আছে, এটা প্ৰশ্ন আহিছে হোৱাটছএপ নহয় ফেচবুকত আহিছে, যে অসম পুলিচত মোৰ চকুত পৰা সৰহভাগ উচ্চপদস্থ বিষয় পেটুৱা, শাৰীৰিকভাৱে তেওঁলোকে সেই পদৰ বাবে যোগ্য হয় জানো, নে কিবাকৈ এবাৰ চাকৰি পালে আৰু পায় আৰক্ষী, এইটো প্ৰশ্ন আহিছে ফেচবুক। কিছুভাগ কিন্তু মই নিশ্চয়কৈ এই কাৰণে মই এইটো প্ৰশ্ন আমালৈ পঠিয়াইছিল নিৰঞ্জন দাসে পঠিয়াইছিল, মই সচেতন আৰু মই যথেষ্ট কষ্ট কৰি আছোঁ সেইটো কাৰণে, ঠিক আছে, আৰু পেটুৱা আছে, তাৰে এটা মই সমীক্ষাও লৈছিলোঁ, লৈ পেলাই মই মন কৰিছোঁ বহুতৰ অসুখ কিছুমানৰ ইচ্যুৰ কাৰণে হৈছে, অলপ এবনৰ্মেলি যিখিনি শকত, তেওঁ অস্বাভাৱিকভাৱে যিখিনি শকত হৈছে, মই তেওঁলোকৰ বিশেষকৈ এটা এটা সমীক্ষণ কৰিছোঁ, তেওঁলোকৰ এইটো এটা এটা বিশেষ বিকাৰৰ কাৰণে এইটো হৈছে, তথাপি তেওঁলোকে চেষ্টা কৰিছে, তেওঁলোকে চিকিৎসা কৰিছে, বাকীসকল যিখিনি পেটুৱা হৈ গৈ আছে, শকত হৈ গৈ আছে, তেওঁলোকৰ শাৰীৰিক হেৰিয়ৰ শাৰীৰিক নহয় এক্সাৰচাইজৰ কাৰণে, বিশেষকৈ অনুশীলনীৰ কাৰণে ৰেগুলাৰ কৰিবলৈ আমি কৈছোঁ, ৰেগুলাৰ যিটো পুলিচৰ নিয়ম, ৰাতিপুৱা পেৰেড কৰা, পি টি কৰা, প্ৰতি বুধবাৰে মাছ পি টি বুলি কয় সেইখিনি কৰা, এইখিনি ৰেগুলাৰ কৰি থাকিবলৈ আমি উপদেশ দি আছোঁ, কৰাটো উচিত নহয়, কৰাটো উচিত, কিন্তু আপোনালোকে মন কৰিব বেছিভাগ ল'ৰা ছোৱালী আজিকালি ভাল, কিন্তু আপোনালোকে যিখিনি এতিয়া ট্ৰেফিক কণ্ট্ৰলৰ বাবে, যান বাহন নিয়ন্ত্ৰণৰ বাবে দিছে, তেওঁলোক কিন্তু ৰিয়েলি হেণ্ডছম, ওখ পাখ, তেওঁলোকৰ শাৰীৰিকভাৱে বেছ, এখেতে নিশ্চয় বিশেষ কামটো কৰিছে, যথেষ্টখিনি আমি আনিছোঁ ল'ৰা ছোৱালী, আৰু আৰু আজিকালি মই মন কৰিছোঁ আমি চাকৰিত সোমাওঁতে যিখিনি আছিলে তেতিয়া বেছি এইটো সমস্যা আছিলে, এতিয়া কিন্তু ল'ৰা ছোৱালীবোৰ বেছি সচেতন হৈছে নিজৰ স্বাস্থ্যৰ প্ৰতি, আৰু আমি আশাবাদী যে এইটো ভাল হ'বগৈ।
লৈছোঁ আজি অনুষ্ঠানৰ আমি আৰু প্ৰশ্ন কৰিব নোৱাৰিম এইটো সেই হেল্ল' হয় আপোনাৰ নামটো ক'ব নমস্কাৰ নামটো ক'ব কওক শৰ্মা কওক ধন্যবাদ হয় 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 বুজাই দিছে হয় আয়ুৰ্বেদিক মহাবিদ্যালয় হয় হয় ধন্যবাদ নমস্কাৰ হয় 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 মোৰ মনত আছে মই আনকি আপোনালোকৰ কাৰণে এটা লাখুটিও দিছিলোঁ প্ৰচেছন এটা কৰাইছিলে আপোনাৰ নামটো কি ক'লে গিৰেণ শৰ্মা অ'কে হয় অ'কে নিশ্চয় শৰ্মা বুজি পাইছোঁ প্ৰশ্নটো আপোনাৰ আপোনাৰ সংযোগটো বিচ্ছিন্ন কৰি দিছোঁ বেয়া নাপাব সময়ৰ যথেষ্ট অভাৱ হৈছে আমাৰ নিশ্চয়কৈ শৰ্মা আমি ইতিমধ্যে এনেকুৱা ধৰণৰ ইনষ্ট্ৰাকশ্যনছ দিয়া আছে তেওঁলোকক তথাপি মই এইটো তেওঁলোকক মনত পেলাই দিম যে বিশেষকৈ দৃষ্টিব্যাধী লোকসকল বা অন্যান্য দিব্যাংগসকলক আৰু বৃদ্ধ অৱস্থাৰ লোকসকলৰ কাৰণে আমাৰ কৰ্মীসকলে নিজে গাড়ী ৰখাই হ'লেও তেওঁলোকক পাৰ কৰাই দিয়া যাতে লৈছোঁ যিটো সময় কম সেইটো হৈছে যে যিসকল আৰক্ষীয়ে আমাৰ কাৰণে দিনে নিশাই কাম কৰে স্বীকাৰ কৰিবই লাগিব আমি কেৱল সমালোচনা কৰিলেই নহ'ব যিসকল আৰক্ষীয়ে আমাৰ কাৰণে দিনে নিশাই কাম কৰে তেওঁলোক কিন্তু থকা ব্যৱস্থাটো তেওঁ কিবা ধৰণে ৰখা হয় কিবা পৰিৱেশত তেওঁলোকক ৰখা হয় অৱস্থাটো একেবাৰে পৰিৱেশ এতিয়া যোৱা পৰহিও মই এখন মিটিং কৰিছোঁ এক্সিকিউটিভ কাউন্সিলৰ মৈত্ৰী এতিয়া চৰকাৰৰ অসম চৰকাৰক মই বহুত ধন্যবাদ জ্ঞাপন কৰোঁ এই ক্ষেত্ৰত মৈত্ৰী আঁচনিৰ অধীনত প্ৰথমতে থানাখিনি আপুনি নতুনকৈ বনোৱা থানাবোৰ নিশ্চয় লক্ষ্য কৰিছে 32খন আধুনিক অত্যাধুনিক থানা বনাইছোঁ এতিয়া বিদেশত থকা যেন লাগিব আপোনালোক মানুহ আহিবলৈ বহিবলৈ এতিয়া ইয়াতো গুৱাহাটীত বজাৰ আছে বশিষ্ঠত আছে আৰু 32টা জেগাত আমাৰ কমপ্লিট হৈছে 72খন হ'ব আৰু 45খন অহা বছৰৰ কাৰণে আমি ধাৰ্য কৰিছোঁ গতিকে থানাবোৰ আমাৰ আধুনিক হ'বলৈ গৈ আছে হৈ আছে আৰু গুৱাহাটী মহানগৰীত বহুত ধৰ বহুত সংখ্যাৰ পুলিচ আহে এতিয়া 1400 মানুহ থাকিব পৰাকৈ এটা খানা পৰাত আৰম্ভ কৰিছোঁ মই নিজে চাবলৈ গৈছোঁ হয় তাত একদম অত্যাধুনিক তেওঁলোকৰ থাকিবলৈ সুবিধা ব্যৱস্থা কৰা হৈছে আৰু লগতে পি চি যিজন কয় প্লেটুন কমাণ্ডাৰ তেওঁলোক বহুতো অসুখীয়া পুলিচৰ মানুহ আহে তেওঁলোকৰ পৰিয়ালৰ সমস্যা থাকে তেওঁলোকৰ কাৰণে চাব ইন্সপেক্টৰ এ এছ আইৰ ইন্সপেক্টৰ তেওঁলোকৰ কাৰণে চাৰিমহলীয়া এটা বিল্ডিং আমি আৰ্য হস্পিটেলৰ সন্মুখত আমি আৰম্ভ কৰিম এতিয়া আৰু তাৰোপৰি চাইছোঁ বেৰেক প্ৰি ইঞ্জিনিয়াৰ বেৰেক 100 জেগাত এই বছৰত আৰম্ভ কৰিম খুবেই ভাল কথা শেষত আপোনাক সুধিছোঁ যে কৰোণা ভাইৰাছৰ যিটো আতংকৰ সৃষ্টি হৈছে এই সময়ত আপুনি ৰাইজক কি আহ্বান জনাব যে গোট খাব নালাগে ইত্যাদি ইত্যাদি কি আহ্বান ৰাইজ আপোনালোকে চৰকাৰে যিখিনি নিয়ম বান্ধি দিছে এইটো এনেই কৰা নাই অনুগ্ৰহ কৰি কথাষাৰ অতি সচেতন হ'ব হ'ল আৰু কথাষাৰ অতি ছিৰিয়াছলি ল'ব লাগে মানুহ গাত বিশেষ ধৰণে পৰাপক্ষত তাত যাব নালাগে অত্যন্ত নোৱাৰাৰ বেলেগ কথা আৰু যিকোনো আক্ৰান্ত হ'ব পৰা ব্যক্তিৰ যিটো আশংকা থাকে সেই ক্ষেত্ৰত অতি সচেতন হৈ চিকিৎসা কৰিব লাগে নিজকে কনফাৰ্ম কৰিব লাগে যে এইটো নহয় কাহ এটা মাৰিলে পানী লাগিলে অকণমান জ্বৰ উঠিলে যে কৰোণা হৈছে এইটো নহয় যদি তেনেকুৱা ধৰণৰ বিশেষকৈ যিখিনি কৈ দিয়া হৈছে বিশেষকৈ জ্বৰ উঠা কাহ মাৰি আৰু বিষ হোৱা লাঙত বিষ যেতিয়া হয় তেতিয়া অকণমান বেছিকৈ চিকিৎসা আৰু নিজে কোৱাৰ আছুতীয়াকৈ থাকি যিমান পাৰে
লগৰ সংসৰ্গ নকৰি চৈধ্য দিন বাট চাব লাগে যাতে তেওঁৰ একোটো হোৱা নাই। ক্ষেত্ৰত অতি সাৱধান, তাৰ মৰণ নাই, কিন্তু আমি অসাৱধান হ'লে চৰকাৰৰ যিখিনি প্ৰেছক্ৰিপশ্যন সেইখিনি যদি আমি নেমানো তেতিয়াহ'লে কিন্তু সমাজৰ বিপদ আছে। ধন্যবাদ ডিজিপি ডাঙৰীয়া, আপোনাক আমি ধন্যবাদ জনাইছোঁ। আমাৰ অনুষ্ঠানত থাকিল আমাৰ প্ৰডাকশ্যন টীমত আছিল অজয় কুমাৰ বুঢ়া আৰু জিন্তি ৰাণী ডেকা, আৰু ফেচবুক যোগে লাইভ কৰিলে নীল দাসে। আমি আমাৰ সঞ্চালক ডাঙৰীয়াকো ধন্যবাদ জনাইছোঁ আৰু সকলো শ্ৰোতালৈ ধন্যবাদ জনাই আমাৰ অনুষ্ঠানটি ইমানতে সামৰণি।